নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰস্বিলা গোস্বামী কংগ্ৰেছৰ পৰতে মানক বৰা এপিচিচিৰ সাধাৰণ সম্পাদক আছিল মানক বৰা প্ৰাক্তন মন্ত্ৰী অকন বৰা পুত্ৰ মানক বৰা 2014 লোকসভা নিৰ্বাচনৰ গুৱাহাটীৰ প্ৰাৰ্থী আছিল মানক বৰা দলত সুযোগ নোপোৱাৰ বাবে দলত্যাগ কৰিলে মানক বৰা বৰপেটাৰোডত বলাভিটাৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনে মুহতিয়াই নিলে স্কুটি ভয়ংকৰ দুৰ্ঘটনাটো চিতাতে নিহত একেটা পৰিয়ালৰ তিনিগৰাকী লোকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এটি কণমানি শিশু দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন বাহনখনত বঙাইগাঁৱৰ বিদ্যাপুৰৰ চিকি বিকৃত উত্তপ্ত পৰিস্থিতি ভূমিকেন্দ্ৰিক বিবাদক লৈ দুয়োপক্ষৰ মাজত সংঘৰ্ষ ঘটনাত এজনৰ মৃত্যু আহত আন দুজন মৃত যুৱকজন আমজাদ আলী শ্বেখ আহত ছাইফুল ইছলাম আৰু আবু ছৈয়দ শ্বেখ ঘটনাস্থলীত আৰক্ষী অনুসন্ধান পত্নীক দাৰে খপিয়া হত্যা কৰি পলাল শিলচৰ পলিটেকনিকৰ কৰ্মচাৰী অভিযুক্ত হত্যাকাৰী আফজালুৰ ৰহমান শিলচৰ মেহেৰপুৰৰ কাবিউৰাৰ ভাড়াঘৰৰ স্বামীয়ে হত্যা কৰিলে পত্নীক নিহত মহিলাগৰাকী কহিনুৰ বেগম চিকিৎসাধীন অৱস্থাতে মৃত্যু মহিলাগৰাকীৰ বাক্সাৰ মতংগাত সন্ধানহীন হল দুই কিশোৰ বিগত 24 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে কিশোৰ দুটি সন্ধানহীন স্বপন বাবু বড়ো আৰু গোপাল কৃষ্ণ বসুমতাৰী ঘটনা সন্দৰ্ভত আনন্দ বজাৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালটোৱে মানগাছৰৰ চিৰা খোৱাত মহী ঘুমাত ইটা ভাটাৰ শোকাভৰ দুৰ্ঘটনা দুৰ্ঘটনাৰ মৃত্যু সাৱতিলে এজন 22 বছৰীয়া যুৱকে নিহত যুৱকজন আলী আকবৰ ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে হঠাৎ পুত্ৰ ফটোলৈ এগৰাকী মাতৃৰ কান্দোন ফাকুৱা খেলিবলৈ গৈ ঘৰলৈ উভতি আহিল 9 বছৰীয়া সন্তান যোৱা মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে শিশুটি কলিয়াবৰৰ ভৰি ধোৱাৰ পৰা নিৰ্দেশ হৈ আছে ধুনু বৰ্মন নামৰ 9 বছৰীয়া শিশুটি ঘটনা সন্দৰ্ভত উলুৱনি আৰক্ষীৰ কাষ চাপিছে দুৰ্ভগীয়া পৰিয়ালটো ৰঙিয়া আৰক্ষীৰ জালত পৰিছে 5টা নকল সোণ আৰু জাল নোট ব্যৱসায়ী এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ 5টা প্ৰবঞ্চকক 5 প্ৰবঞ্চকৰ পৰা আৰক্ষীয়ে 6টা মোবাইল ফোন এখন নকল সোণৰ নাও এটা সন্দেহজনক নকল টকাৰ বান্দিল নগদ 240 টকাৰ লগতে এখন বাহনো জব্দ কৰিছে অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ 5 এপ্ৰিলত ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত 5টা বিধানসভা সমষ্টিৰ 5খন সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশা ডিব্ৰুগড়ত কটাই পোৱা লিকাবালিলৈ ৰাওনা হ'ব অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগমনৰ প্ৰস্তুতিৰ বুজ ল'লে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই মৰাণৰ পল' ক্লাবত বিজেপিৰ উদ্ধাৰ বৈঠক বৈঠকৰ মন্ত্ৰী বিমল বৰাৰ লগতে অংশগ্ৰহণ কৰি বিজেপিৰ কেইবাজনো নেতা মদুদিন আজমল ইজিদৰ বংশ ৰুচুলৰ বংশ নহয় আজমল পুনৰ বিবাহক লৈ আজমলে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া অধিবক্তা চাহিবা আহমেদৰ আজমলক গ্ৰেপ্তাৰৰ দাবী তুলিলে চাহিবা আহমেদে ধৰ্মৰ নামত আজমলে ব্যৱসায় চলোৱাৰ অভিযোগ অধিবক্তাগৰাকীৰ মহানগৰী খানাপাৰাস্থিত বড়োলেণ্ড গেষ্ট হাউচত বিজেপি অগপ আৰু ইউ পি পি এলৰ ৰাজ্যিক মুখপাত্ৰসকলৰ বৈঠক লোকসভা নিৰ্বাচনৰ ৰণনীতিক লৈ আলোচনা বৈঠকত একেদৰে অগপৰ আমবাৰীৰ মুখ্য কাৰ্যালয়ত নিৰ্বাচন কেন্দ্ৰিক আলোচনা অগপ নেতৃত্ব বিটিআৰত পি এম এ ৱাই গৃহৰ নামত বৃহৎ কেলেংকাৰীৰ অভিযোগ বিটিআৰৰ শুক্লাই শ্বেৰফাং পৰিষদীয় সমষ্টিৰ ঔবাৰী বি চি ডি চি দুৰ্নীতিৰ অভিযোগ এটি দৰিদ্ৰ হিতাধিকাৰীক দাবী ধমকিৰে ইউ পি পি এল কৰ্মীয়ে চৰকাৰীৰ ঘৰৰ নামত আবণ্টিত বেংক একাউণ্ট ধন খৰলোকীৰ অভিযোগ উঠিছে গৌৰৱ গগৈ জয় কৰাবলৈ তৎপৰ অখিল গগৈ শিৱসাগৰ সমষ্টিৰ 33খন পঞ্চায়তত 33টা অস্থায়ী নিৰ্বাচনী কাৰ্যালয় স্থাপনৰ সিদ্ধান্ত শিৱসাগৰ চহৰৰ 14টা ৱাৰ্ডতো 14টা প্ৰচাৰ কাৰ্যালয় স্থাপন কৰিব ৰাইজৰ দলে ঘৰে ঘৰে প্ৰচাৰ পত্ৰিকা বিতৰণ কৰিব ৰাইজৰ দলে প্ৰতিবাদমুখৰ মহানগৰী ৰাজীৱ ভৱন আয়কৰ বিভাগৰ জাননীক লৈ প্ৰতিবাদ কংগ্ৰেছ নেতাকৰ্মী আয়কৰ বিভাগে কংগ্ৰেছলৈ জাৰি কৰিছে 1830 কোটি জৰিমনা প্ৰদানৰ জাননী অধগতাধিক কংগ্ৰেছ কৰ্মীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ সুৰজ বৰা কটাক্ষ প্ৰদ্যুৎ বৰদলৈ নগাঁও লোকসভাৰ সাধাৰণ ৰাইজ বিপদ বিজেপিৰ অত্যাচাৰ অনাচাৰ আৰু উফাই ডাং মৰা ব্যৱহাৰ যথেষ্ট হৈ পৰা বুলি মন্তব্য কৰিছে কংগ্ৰেছ প্ৰাৰ্থীজনে ৰহাদে মন্তব্য নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ পীয়ুষ হাজৰিকাক উভতি ধৰিয়ে প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ যোগদান প্ৰসংগত মন্ত্ৰীজনে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ প্ৰদ্যুতৰ এই মন্তব্যৰে মন্ত্ৰীগৰাকীয়ে ৰাইজক বিভ্ৰান্ত কৰা বুলি মন্তব্য কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ লাহোৱালৰ মনাৰঘাট সত্ৰত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ই মাতৃৰ চৰণ চুই আশীষ কিৰত লোক তুলি ল'লে সোণোৱালে আই মাতৃসকলৰ মৰম স্নেহত অভিভূত ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকী ধুবুৰী লোকসভা সমষ্টিৰ দলঙৰ ৰাজনীতি তুংগত প্ৰায় 5,000 কোটি টকাৰে নিৰ্মাণ হৈ থকা ধুবুৰী ফিলবাৰী দলঙৰ ক্ৰেডিট ল'বলৈ ইউ ডি এফ আৰু কংগ্ৰেছৰ তুমুল বাকজোট হৈ আমোদ দিছে জনতাক ধুবুৰীৰ পৰা মেঘালয়ৰ ফুলবাৰী হৈ নিৰ্মাণৰত দলংখন ওদালগুৰিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দৰং ওদালগুৰি লোকসভা সমষ্টিত ইউ পি পি এল বিজেপি আৰু এ জি পিৰ কাৰ্যকৰ্তাসকলৰ সৈতে বৈঠক মুখ্যমন্ত্ৰীৰ বৈঠকত দৰং ওদালগুৰি সমষ্টিৰ নিৰ্বাচনী কৌশল সন্দৰ্ভত আলোচনা আজি উন্নয়নৰ মুখ দেখা নাপালে নতুনকৈ ৰঙাপাৰা সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা টেঙাবিল গাঁৱৰ ৰাইজে বাট পথ নাই বিদ্যুতৰ সংযোগ এশই বুলি সমস্যাৰ মাজেৰে ভাৰাক্ৰান্ত অঞ্চলবাসী বাট পথৰ দুৰৱস্থাৰ বাবে নাযায় 108 এম্বুলেঞ্চ লোকসভা নিৰ্বাচন বৰ্জনৰ হুংকাৰ ষ্টাৰ নাগালেণ্ড পিপলছ অৰ্গেনাইজেশ্যনৰ সুকীয়া প্ৰশাসন বা ৰাজ্য গঠনৰ দাবীক লৈ নিজৰ স্থিতিত অটল ই এন পি অ' বৃহস্পতিবাৰে টুৱে চাঙত বৈঠকত বহিছিল সংগঠন
দেওবাৰে দিল্লীৰ ৰামলীলা ময়দানত ইণ্ডিয়া ব্লকৰ প্ৰতিবাদী সমাৱেশ শনিবাৰে প্ৰতিবাদী সমাৱেশ সন্দৰ্ভত সংবাদ মাধ্যমক সম্বোধন কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে চাৰিৰ পৰা পাঁচটা বিষয়ৰ ওপৰত এই ৰেলী আয়োজন কৰিছে কংগ্ৰেছে এই সমাৱেশক গণতন্ত্ৰৰ দৃষ্টিকোণৰ পৰা চাব লাগে বুলি মন্তব্য ৰমেশৰ রেলীত অংশগ্রহণের ভাবে ইতিমধ্যে দিল্লীত উপস্থিত ঝাড়খণ্ড মুক্তি মর্চার নেতা তথা প্রাক্তন মুখ্যমন্ত্রী হেমন্ত সোরেনের পত্নী কল্পনা সোরেন ইডিয়ে গ্রেপ্তার করেছেন প্রাক্তন মুখ্যমন্ত্রী হেমন্ত সোরেন ইডির কার্যালয়ত হাজির দিল্লী সরকার মন্ত্রী কৈলাশ গেহলট দীর্ঘ সময় ধরে তদন্তকারী সংস্থাটির জেরার সম্মুখীন হল মন্ত্রীগী দিল্লির সুরা কেলেঙ্কারী গোচর ইডিয়ে সমন দিয়েছিল মন্ত্রী কৈলাশ গেহলটক কাজিরঙা চোরাং কাঠ বেপারী সন্ত্রাস কাজিরঙা রাষ্ট্রীয় উদ্যানের বনকর্মী আর কার্বি আংলংয়ের বনকর্মীর বিভিন্ন স্থান চলা অভিযান উদ্ধার হয়েছে বৃহৎ পরিমাণের চোরাং কাঠ কার্বি আংলং জেলার অন্তর্গত বাগরীর ইংল্যান্ড গাঁত মজুত করেছিল চোরাং কাঠখানি গোলগঞ্জের কৈমার ইটের আরক্ষী ড্রাগস বিরোধী অভিযান অভিযানত সন্দেহজনক ব্রাউন সুগারের শতাধিক খালি কন্টেইনার জব্দ আরক্ষী জালত পড়েছে এগারী মহিলা কৈমারীর দ্বিতীয় খণ্ড গাঁর জব্বার আলী নামের লোকজনের ঘর অভিযান 48.10 গ্রাম সন্দেহজনক অবৈধ ব্রাউন সুগার জব্দ পূজাত অব্যাহত আছে বন্য হস্তীর উপদ্রব হাতিয়ে লণ্ডা বন্ধ করলে সুলভ মূল্যর দোকান দোকানত থাকা প্রায় দেড় কুইন্টাল চাউল খাই ধৈল করলে বন্য হস্তীয়ে রায়কাটা ইসলামপুরত বন্য হস্তীর কাণ্ডব খবর দিয়ার পিছতো বন বিভাগ উপস্থিত নোহার অভিযোগ রাইজর ধুবুরী ভারত বাংলাদেশ সীমান্তত নির্বাচনের পূর্বে বিএসএফর বিশেষ অভিযান অভিযানত চলাপাড়ার প্রায় 2 লাখ টাকার বিলাতী সুরার জব্দ বিলাতী সুরার 1298টা বটল একটা অভিযানতে বিএসএফে সরকার পাৰৰ পৰা জব্দ করেছে 12টা কৈমু শুভ্র বরফে আবরি ধরেছে হিমাচল প্রদেশের কেইলং যিনিয়ে চা যায় তিনি শুভ্র দলিচা পাড়ি দিছে বরফে বিগত কেবাদিনও ধরে হিমাচল প্রদেশের কেইলংত অব্যাহত আছে প্রচণ্ড তুষারপাত হিমাচল প্রদেশের প্রচণ্ড তুষারপাতের বিঘ্নিত যাতায়াত অটল সুরঙ্গরে জন্ধ যান বাহনের চলাচল প্রশাসনে সুরঙ্গটোরে বন্ধ করে দিছে যাতায়াত প্রায় 4 ইঞ্চি পর্যন্ত বরফে ঢাকি রাখিছে সুরঙ্গ পথটি মকুর সাতাবাড়ীত রেলওয়ে বিভাগের চোরাং লোহা ভর্তি গাড়ি সহ এজনক আটক এখন মেক্সিমো বাহনের সরবরাহ করেছে চোরাং লোহা আর সেইজালত গাড়িখনের চালক করিমুদ্দিন আলী গরৈমারী হাতিপাড়াত ঘর করিমুদ্দিনের ধুবুরী যুগমায়া ঘাটত অচিনাক্ত মৃতদেহ উদ্ধার ব্রহ্মপুত্র নৈত উপঙি থাকা রাইজে প্রত্যক্ষ করলে এজন লোকর মৃতদেহ ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ মধ্যপ্রদেশত হোলির আনন্দ শনিবারে ভূপালত উদযাপন করা হয়েছে রং পঞ্চমী আবিরর রঙের জীবন রঙীন করব রাজপথলে উলাই আহিল হাজার হাজার লোক কৃত্রিমভাবে বরষুণের সৃষ্টি করে উপভোগ করলে হোলির আনন্দ তামিল অভিনেতা ড্যানিয়েল বালাজির বিয়োগ শনিবারে চেন্নাইত হৃদযন্ত্র ক্রিয়া বন্ধ হয়ে মৃত্যু ঘটে তামিল অভিনেতা ড্যানিয়েল বালাজির অভিনেতাগীক শ্রদ্ধাঞ্জলি জানাবলে চেন্নাইত উপস্থিত হল অনুরাগী আর শুভাকাঙ্ক্ষী সকল শ্রীরঙ্গর বিজনীর বল্লামগুড়ীতে ভয়ঙ্কর অগ্নিকাণ্ড বল্লামগুড়ি গাঁর এজন লোকজনের ঘর অগ্নিকাণ্ডর ঘটনা অগ্নিকাণ্ড যা গল পরিয়াল সকল সা সামগ্রী ঘটনার সময় ঘর নাছিল গৃহস্থ অগ্নিভাবক বাহিনীয় নির্বাপন করে প্রদান করা হল দেশের সর্বোচ্চ অসামরিক সম্মান ভারত রত্ন রাষ্ট্রপতি ভবনত রাষ্ট্রপতি মুর্মুয়ে প্রদান করলে ভারত রত্ন গরাকী বরেণ্য ব্যক্তি লৈ আগ্রহ হয়েছে ভারত রত্ন বিজেপির পিতামহ আদবানীকেও প্রদান করা হয় ভারত রত্ন ভারতীয় নৌসেনার আন এক সফলতা আরব সাগরত 12 ঘণ্টাজোড়া অভিযান চলায় নৌসেনায় উদ্ধার করলে 30 গৰাকীকৈ পাকিস্তানী নাগরিকক সোমালী জলদস্যুর কবলত পড়েছিল ইরানের মাছমরিয়া জাহাজ ভারতীয় নৌসেনার 12 ঘণ্টাজোড়া অভিযানের অন্তত আত্মসমর্পণ সোমালী জলদস্যুর রাজপথে ডুবি পানী বিচারি হাহাকার 50 ঊর্ধ্বর এগারী ব্যক্তির ককায়েক নৌবয়েক আর বায়কর চরম নির্যাতনের বলি হল দেবজিৎ শর্মা নামের লোকজন দেরগাঁও তেলিয়া সোনারীত সংঘটিত হয়েছে ঘটনা অসুস্থ ভাতৃক রাজপথত পেলাই থলে ককায়েক বয়েক আর বায়েক উত্তর প্রদেশের গাজীপুরত মুক্তার আনসারীর শেষকৃত গেংস্টারের রাজনৈতিক নেতা হওয়া মুক্তারর নশ্বর দেহ লৈ সমদল সমগ্র গাজীপুরত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা মহম্মদাবাদত মুক্তার আনসারীর ঘর বাহির মোতায়েন বৃহৎ সংখ্যক নিরাপত্তার গুয়াহাটীত ধর্মীয় অনুষ্ঠানত পুনের চুরের সাফাই অভিযান নুনমাটির ফরেস্ট গেটর যুবনগরের নামঘরের দুয়ার ভাঙি চুরে চলালে লুটপাট লুটি নিলে দানপাত্রর নগদ ধন কাঁহ পিতলের তাল বাসন বর্তনকে ধরে অন্যান্য বহু মূল্যবান সামগ্রী নামঘরের কাষতে থাকা শিব মন্দির আর লক্ষ্মী মন্দিরতো চুরিকাণ্ড বিটিআরর 2 লোকসভা সমষ্টির এনডিএর প্রার্থীর জয় নিশ্চিত বলে দাবি রণেন্দ্র নার্জারী দরং ওদালগুড়ি আর কোকরাঝার লোকসভা সমষ্টিত এনডিএর 2গৰাকী প্রার্থীক জয়ী করা বলে সাজু মিত্র দলের কর্মকর্তা তামুলপুরত ইউপিপিএলর মন্তব্য 19 এপ্রিলত অনুষ্ঠিত হবলগিয়া শোণিতপুর লোকসভা সমষ্টিত প্রতিটি দলরে তুঙ্গত উঠিছে প্রচার অভিযান গহপুর দক্ষিণাঞ্চলের মিচিং রাইজর মাজত কংগ্রেসের ব্যাপক নির্বাচনী প্রচার বরতামুলির রাউন্ডমুখ খারৈপরিয়া লোহিতমুখ পঞ্চায়েতত প্রচার কংগ্রেস প্রার্থী
বিহুগীত জুৰিলে দৰং উদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া দুৰ্গা দাস বৰুৱে কিমান দল সলনি কৰিলে হিচাপ নাই বুলি কটাক্ষ দিলীপ শইকীয়াৰ যাৰ দলৰ প্ৰতি আনুগত্য নাই সাধাৰণ ৰাইজৰ প্ৰতি কেনেকৈ আনুগত্য থাকিব বুলি মন্তব্য কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে করিমগঞ্জ 4000 সংখ্যালঘু ভোটারর বিজেপির যোগদান পাথারকান্দি সমষ্টিত কংগ্রেস এআইডিএফ ত্যাগ করলে 400 সংখ্যালঘু লোকে পাথারকান্দির বিধায়ক কৃষ্ণেন্দু পালর উপস্থিতিত কলকলি বস্তি আর দক্ষিণ কচুবাড়ির 400 লোকর বিজেপির যোগদান পীয়ূষ হাজরিকা তীব্র কটাক্ষ প্রদ্যুৎ বরদলৈ পীয়ূষ হাজরিকায় বেবেরিবাং কথা কয় আর অপমান করা লোকক উপহাস করা মজ্জাগত স্বভাব বলে কটাক্ষ প্রদ্যুৎ বরদলৈ পীয়ূষ হাজরিকা হিমন্ত বিশ্ব শর্মার শিষ্য হয় বলে কটাক্ষ নগাঁওর সাংসদ জানক দৰং উদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত তামোলপুৰ জিলাৰ কাউলিত বিজেপিৰ যোগদান সমাৰোহ বিজেপিৰ যোগদান 200+ অধিক ভোটাৰ ৰাইজৰ বিজেপিৰ উন্নয়নমূলক কাম কাজৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰা বুলি মন্তব্য ন বিজেপিসকলৰ কিংখাঙত টুংগত বিজেপি নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় পাৰ্টীৰ সৰ্বানন্দ সোণোৱালৰ হৈ মন্ত্ৰী বিমল বৰাৰ সৈতে নিৰ্বাচনী প্ৰচাৰ জনপ্ৰিয় কথাশিল্পী জিতুল সোণোৱালৰ একেদিনা কিংখাং বিধানসভা সমষ্টিৰ বিভিন্ন পঞ্চায়তৰ 5খন নিৰ্বাচনী সভাত অংশগ্ৰহণ বিমল বৰা ধুবুরী গৌরীপুর উৎখাত আইপিএল জুয়ারির বৃহৎ নেটওয়ার্ক আইপিএলর বুকির ঘাটিত চলিল গৌরীপুর আরক্ষীর অভিযান গৌরীপুর আরক্ষী জালত তৈয়ব আলী আর আব্দুল মালিক নামর জুয়ারি দুটা অভিযানের সময় জুয়ারি দুটার জব্দ নগদ 180,000 চেক মোবাইল আর ফোন শান্তি চুক্তির নামত সরকারে রাম ঠগন দিয়ার অভিযোগ কার্বি আংলঙর ছটাক প্রাক্তন বিদ্রোহী সংগঠনের সংগঠন কেটার অভিযোগ স্বাক্ষরিত চুক্তি রূপায়ণের ক্ষেত্র ব্যর্থ হয়েছে কার্বি আংলং ছাত্র পরিষদের সরকার মুখ্যমন্ত্রীর বিশেষ পুঁজি 30 কোটি টাকা কার্বি ছাত্র শাসিত পরিষদে আত্মসাত করার অভিযোগ বকুর অবাধ বন ধ্বংসযজ্ঞ বনদস্যুয়ে কাটি লৈ গল প্রায় 50 ডাল প্রকাণ্ড শাল গছ নীরব নির্বিকার বকুস্থিত সিংরা বনাঞ্চলিক বিষয়া দক্ষিণ কামরূপৰ বকুর সিংরা বনাঞ্চলত বন ধ্বংস অভিযান সেউজীয়া বনাঞ্চলখনৰ মাজেৰে পাৰ হৈ গৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কাজিৰঙা 3-দিনীয়া কাৰ্যসূচীৰে হাতী মানুহৰ সংঘাত প্ৰশমনৰ আন্তঃৰাষ্ট্ৰীয় কৰ্মশালা এছিয়া মহাদেশৰ 13খন ৰাষ্ট্ৰৰ বিশেষজ্ঞই অংশগ্ৰহণ কৰিছে কৰ্মশালাত আই ইউ চি এনৰ প্ৰজাতিক সুৰক্ষা আয়োগৰ বিশেষ উদ্যোগত আয়োজন কৰা হৈছে এই কৰ্মশালা জামুগুৰিহাটত নদুৱাৰ প্ৰেছ ক্লাবৰ উদ্যোগত অনুষ্ঠিত 10-দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পৰিছে জামুগুৰিহাটৰ বাৰে চহৰীয়া সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত এই কৰ্মশালাৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকি প্ৰশিক্ষাৰ্থীসকলক প্ৰমাণ পত্ৰ বিতৰণ কৰিছে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা মাৰ্ঘেটা মাকুম কিল্লা আঞ্চলিক যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত বিহুৰ 15-দিনীয়া কৰ্মশালাৰ সামৰণি পৰিছে শনিবাৰে নিজ মাকুম হাইস্কুল খেলপথাৰত অনুষ্ঠিত হয় সামৰণি অনুষ্ঠান বিহুৰ কৰ্মশালাত 300 কিশোৰ কিশোৰীয়ে অংশগ্ৰহণ কৰে কিয়কৰ চিন্তামণিগড়ত বিহুৰ কৰ্মশালা শিমলুগুৰি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিহুৰ কৰ্মশালা অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰদান কৰা হৈছে প্ৰশিক্ষণ বিহুৰ কৰ্মশালাখনত বহু সংখ্যক কিশোৰ কিশোৰী আৰু কণ কণ শিশুৱে অংশগ্ৰহণ কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে কৰ্মশালা দুদিনৰ ঠেকাচুৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত বিহুৰ কাষৰত ঢোলৰ চেয়ত কঁকাল ভাঙিছে নাচনীয়ে প্ৰতিদিনে পুৱা গধূলি আহঁতৰ তলত অথবা নৈৰ পাৰত নতুবা ৰাজহুৱা খেলপথাৰত এনেদৰে চলিছে বিহুৰ আখৰা জাগিৰোডত বিহুৰ কৰ্মশালা উত্তৰাৰ মহিলা গোষ্ঠীৰ উদ্যোগত চলিছে বিহু নাচৰ কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ উক্ত কৰ্মশালাৰ প্ৰশিক্ষক হিচাপে উপস্থিত থাকে প্ৰশিক্ষণ প্ৰদান কৰিছে লতাশিল বিহুৰ প্ৰথমগৰাকী বিহুৰাণী মাধুৰী মা চৌধুৰীয়ে গগনা বিক্ৰী কৰি 4 লাখ টকা উপাৰ্জনৰ লক্ষ্য এজন কুটিৰ শিল্পীৰ দৰঙৰ ঔটলাৰ অম্লান দাস আৰু শিল্পীগৰাকীয়ে প্ৰতি বছৰে বিহুৰ সময়ত বিক্ৰী কৰি আহিছে কমেও 8,000 গগনা বিক্ৰী কৰে বাঁহী আৰু মোহৰ শিঙৰ পেপা কণমানি শিল্পীগৰাকীয়ে নিৰ্মাণ কৰিছে বাঁহ বেতৰ বিভিন্ন সামগ্ৰী ৰঙালী বিহুৰ ব্যস্ততা বাঢ়িছে কণ্ঠশিল্পীসকলৰ দুপৰ নিশালৈ আখৰাত ব্যস্ত কণ্ঠশিল্পীসকল ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ কমলপুৰৰ যুৱ শিল্পী গগনদীপ কাকতি সমগ্ৰ অসমতে সংগীতানুষ্ঠান পৰিৱেশন কৰিব শিল্পীগৰাকীয়ে শিৱসাগৰ শুকান পুখুৰীত বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা দিচাংপৰীয়া সন্মিলিত যুৱ সমাজৰ উদ্যোগত বিহুৰ কৰ্মশালা বিহুৰ কৰ্মশালাত 130 গৰাকীৰ অধিক শিশু কিশোৰ কিশোৰীক প্ৰদান কৰা হৈছে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ ৰঙিয়াৰ মুৰাৰীৰ এগৰাকী মহিলা সন্ধানহীন হৈছে যোৱা 6 দিনে নিউদেশ হৈ আছে পূৰৱী কাকতি নামৰ মহিলাগৰাকী ইতিমধ্যে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে পূৰৱী কাকতিৰ পৰিয়ালে দীৰ্ঘদিনৰ পৰা স্বামীৰ সৈতে সম্পৰ্ক নাছিল মহিলাগৰাকীৰ জামুগুৰিহাটৰ মংগলবৰীয়াৰ সন্ধানী হৈছে এগৰাকী বোৱাৰী এমাহে সন্ধানী হৈ থকা মহিলাগৰাকী সংগীতা নেৱাৰ 23 ফেব্ৰুৱাৰীত সন্ধিয়া 18 মহীয়া কন্যা সন্তানটিক লগত লৈ ঘৰৰ পৰা ওলাই গৈছিল মহিলাগৰাকী মহিলাগৰাকীৰ আছে 2 পুত্ৰ সন্তানো কলিয়াবৰ বুঢ়াপাহাৰত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰ আৰু হুণ্ডা চিটি বাহনৰ মাজত সংঘৰ্ষ কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলিক কাৰ্যালয়ৰ সমীপত এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হুণ্ডা চিটি বাহনৰ চালক
উত্তর গুৱাহাটীৰ ৰিঘেশ্বৰী দেৱালৰ সন্মুখত কৰ্দৈজময় পৰিৱেশ পৌৰসভাৰ ডাম্পিং গ্ৰাউণ্ডৰ বাবে শতাধিক পশুধনৰ মৃত্যু হোৱাৰ অভিযোগ কেৱল পশুধনেই নহয় চৰাই চিৰিকটিলেও নামিছে দুৰ্যোগ বিটিআৰৰ পাঁচ জিলাৰ ছাত্ৰ ছাত্ৰীৰ সুবিধা হোৱাকৈ কেৰিয়াৰ মেলাৰ আয়োজন কোকৰাঝাৰ চিৰাং বাক্সা তামোলপুৰ আৰু ওদালগুৰি জিলাত আয়োজন কৰা হৈছে কেৰিয়াৰ মেলা কেৰিয়াৰ মেলাৰ জৰিয়তে চিকিৎসক অভিযন্তা প্ৰশাসনিক বিষয়া আদি হ'ব পৰাকৈ প্ৰশিক্ষণৰ ব্যৱস্থা লোৱা হৈছে ভঙাভৰিৰে নিৰন্তৰ প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ তিয়ক বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ প্ৰচাৰ তিয়কৰ ৰাজহুৱা প্ৰেক্ষাগৃহত তপন গগৈৰ নিৰ্বাচনী প্ৰচাৰ সভা তিতাবৰত গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ তিতাবৰ এখন বুথ সভাত অংশগ্ৰহণ যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ চাহ বাগিচাৰ বৃহৎ কেলেংকাৰী চলি থকাৰ অভিযোগ তুলিলে কংগ্ৰেছ সাংসদগৰাকীয়ে মোজাই মোৰাঝাৰত বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জব্দ আৰক্ষীৰ জালত এটা সৰবৰাহ কৰি আৰক্ষীয়ে জব্দ কৰিছে 6400টা নিচাযুক্ত টেবলেট টেবলেটকেইটাৰ বজাৰ মূল্য প্ৰায় 32 লাখ টকা নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নুমল মমিনৰ প্ৰচাৰ শনিবাৰে ৰহা সমষ্টিৰ বেবেজীয়াকে ধৰি বিভিন্ন স্থানত কেইবাখনো দলীয় তথা প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি লোকসভা সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদীপ বৰদলৈ তীব্ৰ সমালোচনা কৰে কোকৰাঝাৰ কংগ্ৰেছৰ প্ৰতিবাদী ধৰ্ণা কোকৰাঝাৰ চহৰস্থিত জিলা কংগ্ৰেছৰ কাৰ্যালয়ত ৰণেন্দ্ৰ ভৱনৰ প্ৰৱেশদ্বাৰত এখন প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ প্ৰতিবাদত কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰো অংশগ্ৰহণ ৰঙালী গা ধৰিবলৈ সাজু হৈছে মহানগৰবাসী উলুবাৰীত এইবাৰ তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহু সন্মিলন স্থাপন কৰা হ'ল উলুবাৰী ৰঙালী বিহু সন্মিলনৰ লাইখুটা এইবাৰ উলুবাৰী বিহু সন্মিলনে গৰকিব 59 বছৰ তিয়কৰ চিন্তামণিগড়ত ৰঙালী বিহু গা ধৰাৰ প্ৰস্তুতি তাঁতশালত যুৱতীয়ে চেনাই লৈ বুলি বৈছে গুটি ফুলৰ গামোচা জাক জাক জীয়ৰীয়ে মুখত বিহু গীত লৈ আৰু দুহাত জুতুকা বুলীয়া কৰি ঢাপলি মেলিছে বিহুৰ আখৰালৈ ঢোলৰ গুণগুমনে বিহু অহাৰ বাতৰি আনিছে অঞ্চলটো অসমীয়া প্ৰাণৰ ৰঙালী বিহু গা ধৰাৰ প্ৰস্তুতি গহপুৰত তাঁতশালে গৃহিণী ব্যস্ত গহপুৰৰ বালিজান বিৰলতীয়া পূৰ্বজ্যোতি নিগমত ঘৰে ঘৰে এতিয়া তাঁতশালত গৈছে বিহুৱান ৰিহা ৰুমাল ৰঙালী এতিয়া যেন আখৰি নাই প্ৰতিগৰাকী অসমীয়া শিপিনী ৰঙালী বিহুৰ মাজত কেইটামান দিন বাইহাটা চাৰিআলিটো দেখা গৈছে বাদ্য নিৰ্মাতাসকলৰ ব্যস্ততা দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কৰিছে ঢোলকে ধৰি বিহুৰ বাদ্য বংশানুক্ৰমে বিহু ঢোল নিৰ্মাণ কৰি আহিছে মা কালী বাদ্য ভাণ্ডাৰ নামৰ বিপক্ষ নাজিৰা ৰজাফুল ৰংগমঞ্চত 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ ঢোল বাদন পেঁপা গগনা সুতুলিৰ কৰ্মশালা 17 মাৰ্চৰ পৰা 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা বিহু কৰ্মশালাত বিহু নাচ ঢোল বাদন পেঁপা গগনা সুতুলিৰ প্ৰশিক্ষণ দিয়া হৈছে ধেমাজিৰ ঐতিহ্যমণ্ডিত হাবুঙৰ প্ৰাংগণত 7 দিনীয়াকৈ আয়োজন কৰা হৈছে বিহু নৃত্য কৰ্মশালাৰ বিনামূলীয়াকৈ অনুষ্ঠিত কৰা বিহু ঢোল আৰু বিহু নাচৰ কৰ্মশালাখনিত প্ৰায় 2 শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে বাপৰি পাহু ৰঙালী বিহুলৈ মাজত কেইটামান দিন মৰিয়নীৰ চেলেংহাটত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বৰহমথুৰী সাংস্কৃতিক গোষ্ঠী আৰু ৰংচুৰী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত কৰ্মশালাৰ আয়োজন কৰা হৈছে 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত গুৰুত্বপূৰ্ণ বৈঠক লোকসভা নিৰ্বাচন সন্দৰ্ভত অনুষ্ঠিত বৈঠকত অংশগ্ৰহণ সভাপতি ভৱেশ কলিতা প্ৰমুখ্যে লোকসভা নিৰ্বাচনৰ দায়িত্বত থকা কাৰ্যকৰ্তাসকলৰ ডিঙৰ খৈৰামাৰী চৰত বিজেপিৰ বিশাল নিৰ্বাচনী সভা সভাত অংশগ্ৰহণ মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু প্ৰাৰ্থী সুৰেশ বৰাৰ প্ৰচাৰ সভাত প্ৰাক্তন মন্ত্ৰী গৌতম বৰাৰো অংশগ্ৰহণ সভাত 5 শতাধিক কংগ্ৰেছীয়ে যোগ দিলে বিজেপি গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰ আনচাৰীৰ মৃত্যুৱে লৈছে নতুন পাক মুখতাৰ আনচাৰীক বিষ খুৱাই হত্যা কৰাৰ বিস্ফোৰক অভিযোগ পুত্ৰৰ খাদ্যত বিষ মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ পুত্ৰ উমৰ আনচাৰীৰ আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ মুখতাৰ আনচাৰীৰ পৰিয়ালৰ ফালে মুখতাৰ আনচাৰী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি প্ৰকাশ চিকিৎসালয়ৰ পৰা গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰৰ মৃত্যুৰ পিছতেই বান্দাত কটকটীয়া নিৰাপত্তা গাজীপুৰৰ বান্দাত 144 ধাৰা জাৰি কৰি মোতায়েন কৰা হৈছে বৃহৎ নিৰাপত্তাৰক্ষীৰ দল হায়দৰাবাদৰ আছিফ নগৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড আছিফ নগৰ থানাৰ পাৰ্কিঙত এই অগ্নিকাণ্ডৰ ঘটনা থানাৰ সমীপৰ কেইবাটাও অট্টালিকালৈ বিয়পি পৰিছে জুই কেইবাখনো জব্দ কৰা বাহন জুইতে ভস্মীভূত হৈছে নাট প্ৰদৰ্শনৰ বাবে উত্তৰ প্ৰদেশৰ অযোধ্যালৈ আমন্ত্ৰিত অসমৰ নাট্য গোষ্ঠী লখিমপুৰৰ 1 নং মাজ নদীৰ অভিনৱ থিয়েটাৰে 31 মাৰ্চত অযোধ্যাত মঞ্চস্থ কৰিব কৰবা চচ নামৰ হিন্দু নাটখন এই ৰাষ্ট্ৰীয় নাট সমাৰোহত দেশৰ ভিন্ন ৰাজ্যৰ 5টা নাট্য গোষ্ঠীয়ে অংশগ্ৰহণ কৰিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্তৃতানুষ্ঠান ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ অন্তৰ্গত ভাৰতীয় ভাষা সমিতিৰ উদ্যোগত 22 আৰু 28 মাৰ্চত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্তৃতানুষ্ঠান দুটা বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগ আৰু কৃষ্ণকান্ত সন্দিকৈ চৰকাৰী সংস্কৃত মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় হাজো আৰক্ষীৰ বিৰুদ্ধে অভিযুক্ত গ্ৰেপ্তাৰৰ ব্যৰ্থ হোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এমাহ পূৰ্বে হাজোত চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল এজন লোকক হাজোৰ বাগতাত সংঘটিত হৈছিল চাঞ্চল্যকৰ ঘটনা আজিলৈ অভিযুক্ত গ্ৰেপ্তাৰ নকৰাত ক্ষোভ ভুক্তভোগীৰ
মৰিগাঁও শুকুৰবাৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আৰম্ভ তিৱা সাংস্কৃতিক মহোৎসৱ মৰিগাঁও নগৰৰ স্কুল খেলপথাৰত অনুষ্ঠিত হৈছে সাংস্কৃতিক মহোৎসৱ মহোৎসৱত উদ্ভাৱিত তিৱাসকলৰ কলাকৃষ্টি মুকলি সভাত অংশ ল'ব কেইবাগৰাকীও মন্ত্ৰীয়ে জাগীৰোডৰ প্ৰকৃতিপ্ৰেমী মঞ্চ অসম নামৰ সংগঠনটোৰ প্ৰশংসনীয় পদক্ষে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ হোৱা দুষ্প্ৰাপ্য জহামালক চিকিৎসা প্ৰদান কৰি মুকলি কৰি দিলে বনাঞ্চলত তেতেলি পাহাৰত মুকলি কৰা হয় দুষ্প্ৰাপ্য বন্যপ্ৰাণীটো 12 বছৰতে প্ৰতিভাৰ চমক দেখুৱাইছে বিশ্বনাথ চাৰিআলিৰ খৰ শিমলুৰ জ্যোতিষ্মান বৰাই বহুকেইটা থলুৱা ভাষাত প্ৰায় 40টা গান নিজে ৰচনা কৰাৰ লগতে কণ্ঠদান কৰি পশ্চিমবংগ বিজ্ঞান সমিতিৰ পৰা জ্যোতিষ্মানে লাভ কৰিছে বঁটা সপ্তম শ্ৰেণীৰ ছাত্ৰ জ্যোতিষ্মান বৰা নিমৰাই ডেফডিল নাৰ্চাৰীলৈ বিশেষ স্বীকৃতি লাভ কৰিলে উদ্যান শস্য ডক্টৰ সৰ্বোচ্চ সন্মান ভাৰত চৰকাৰৰ কেন্দ্ৰীয় উদ্যান শস্য প্ৰতিষ্ঠানে আগবঢ়ালে 3-star সন্মান উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ 3-star নাৰ্চাৰী হিচাপে স্বীকৃতি লাভ কৰি উৎফুল্লিত নাৰ্চাৰীখনৰ স্বত্বাধিকাৰ ৰাজীৱ শৰ্মা নামৰূপ প্ৰতিষ্ঠিত ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ লিমিটেডত মক ড্ৰিল ডিব্ৰুগড়ৰ পৰা অহা এন ডি আৰ এফ আৰু সাৰ কাৰখানাৰ চি আৰ পি এফৰ লগতে অগ্নিৰ্বাপক বাহিনীয়ে অংশ লয় মক ড্ৰিলত দুৰ্ঘটনাৰ সময়ত ল'বলগীয়া সকলো সাৱধানতা অৱলম্বন কৰা হৈছে এই অনুশীলনত মহানগৰৰ পৰা নিখোজ এটি কিশোৰ 24 মাৰ্চৰ পৰা নিখোজ অভিলাষ দাস নামৰ কিশোৰজন জ্যোতি শ্ৰীনগৰ ভাগৱত ধামত ঘৰ অভিলাষ দাসৰ কিশোৰজনৰ নিৰ্দেশ সন্দৰ্ভত ওদালবাকৰা থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ ওদালবাকৰা আৰক্ষীয়ে 6-দিনীয়া শুংপুত্ৰ উলিয়াব পৰা নাই অভিলাষৰ মুছাগৰ একেলগে উদ্ধাৰ 2 শিশুৰ মৃতদেহ ধাননী পথাৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ নিখোজ শিশুৰ মৃতদেহ তুলচীবিলৰ যমুনা তাৰি গাঁৱৰ ধাননী পথাৰত উদ্ধাৰ হৈছে মৃতদেহ দুটা মৃত শিশু দুটি নুৰজামাল হক আৰু ৰকিবুল শ্বেখ আৰক্ষীয়ে লাভ কৰিছে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত কেইবাখনো আশাৰী উচ্চ শিক্ষানুষ্ঠানত জাল পেলাইছে কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছ আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা জামিয়া মিলিয়া ইছলামিয়া বিশ্ববিদ্যালয়লৈ আই এছ আই এছৰ লিংক কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰ একেখন জালত পৰিছে আই আই টি গুৱাহাটীও আই এছ আই এছৰে সংযোগ থকাৰ সন্দেহত আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা আটক কৰিছিল 7 জনকৈ ছাত্ৰ ইফালে আই আই টি গুৱাহাটীৰ পৰা তছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে এছ টি এফে মহানগৰী হাতীগাঁৱৰ অজন্তা পথত ঘৃণনীয় কাণ্ড যুৱতীয়ে গা ধুই থকা সময়ছোৱাতে নগ্ন ভিডিঅ' ৰেকৰ্ডিং এজন যুৱকে মোবাইলত গোপনে বন্দী কৰিছিল গা ধুই থকাৰ ভিডিঅ' স্থানীয় ৰাইজে কৰায়ত্ব কৰে কলকাতাৰ যুৱকজনৰ ভিতৰত যুৱকজনৰ নাম ছামিম আখতাৰ তামোলপুৰত চৰকাৰী জৰীপৰ নামত অবাধ ধন সংগ্ৰহ কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি তামোলপুৰৰ অময়াপুৰ গাঁৱত এই পৰিস্থিতি সুদৰ্শন চক্ৰপ এণ্ড পাৱাৰ কৰ্পৰেশ্যন নামৰ এন জি অ'ৰ কৰ্মকৰ্তাৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ কংগ্ৰেছক বাৰিষাৰ ভেকুলী আখ্যা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বি পি এফে ঠিকাদাৰৰ পৰাহে ভোট পাব বুলিও কটাক্ষ কৰিছে মন্ত্ৰীজনে সাংসদ নৱ কুমাৰ শৰণীয়াকো সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে বুথ কমিটিৰ সভাত অংশগ্ৰহণ মন্ত্ৰী দাসৰ কংগ্ৰেছ ইউ ডি এফৰ কটাক্ষ পবিত্ৰ মাৰ্ঘেৰিটাৰ দুয়োটা দলৰে লক্ষ্য মিয়া মুছলমানৰ ভোট বুলি কটাক্ষ বিজেপি নেতাজনৰ নিৰ্বাচনত কংগ্ৰেছ এ আই ইউ ডি এফ জাতীয় পৰিষদ সকলো একাকাৰ হৈছে বুলি মন্তব্য কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই জম্মু কাশ্মীৰত পথ দুৰ্ঘটনাত আহত 10 জন লোক জম্মু কাশ্মীৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা জম্মুৰ পৰা শ্ৰীনগৰলৈ গৈ থকা অৱস্থাতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ দ খাৱৈত বাগৰি পৰিল এখন চাৰিচকীয়া বাহন বৰপেটাৰ হাউলীত দুমাহৰ্ষক হত্যাকাণ্ডৰ ভাগিনীয়েকৰ দাৰ খাবত প্ৰাণ গ'ল মামীয়েকৰ ববিতা দাসক হত্যা কৰিলে মনোজ কুমাৰ বৰুৱাই হত্যাকাণ্ডৰ পিছতে বৰপেটা সত্ৰ চৌহদত প্ৰৱেশ হত্যাকাৰীৰ বৰপেটা আৰক্ষীয়ে হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিছে নমস্কাৰ